সকাম বিয়া বা নামঘৰৰ কিছুমান কাৰ্যত দেখিবলৈ পোৱা যায় খুব এই কল যে জাক দিয়ে বুলি কয় সেই কাৰ্যটো খুব এটা ভাল লগা পৰিৱেশ হয়নে এইফালে চাওক ডাঙৰকৈ এটা গাঁত খন্দা হৈছিলে তাত কলখিনি ভৰাই দিয়া হ'ল আৰু জাক দিয়া হৈছে এতিয়া ধোঁৱা দি থকা হৈছে 4 দিন মানৰ পাছত এই কলখিনি উলিওৱা হ'ব যেহেতু ভাওনা আছে আৰু বহুত লাগিব ভাগৱত পাঠ আছে কল বহুত লাগিব গতিকে এই কলপকোৱা যি পদ্ধতি প্ৰথমৰ পৰা আপোনালোকক দেখুৱাইছোঁ আপোনালোকে শেষলৈকে চাই থাকক ৰঙামাটি ইমানে ওলাইছে মানে ইপিনে ৰঙামাটি নিবলৈ বাল্টিং ইপিনে লৈ আহিছে দিছে নাই কাটটো খান্দক জলদি এই দেখাই দিছো না কল আছে বিলঙনি পাত দিলে বোলে কলটো কলা হৈ যায়গৈ সেইকাৰণে সোণাৰ পাত আৰু খেৰ দিম বুলি ভাবিছোঁ এইখিনি খেৰ ৰঙামাটি পূৰা ওলাইছে এইফালে ৰঙামাটি নিয়ে বোলে পিনে ৰঙামাটি খুব ওলাইছে এজন ভাল ঢুলীয়াই কাম কৰি আছে পূৰা কোৰ মাৰি আছে মানে এই কল পকাবলৈ গাঁত খান্দি থকা হৈছে হয়নে তুলসী যাদৱৰ পুত্ৰ বহুত ধুনীয়া ঢোল বজায় মানে কাম লাগি আছে গাঁত খান্দি আছে দেখিছে আৰু কলখিনি আপোনালোকে দেখিছে দেখি আছে জাহাজী কল আছে ভাওনাৰ কাৰণে লাগি থকা হৈছে ভাওনা পালেই আৰু অহা আৰু ইয়াৰ পৰা আছে ভাওনা ভাগত পাঠ আছে তাৰ কাৰণে কল পকাবলৈ মানে বিলঙনি আছে বিলঙনি আছে বিলঙনি নিদিও মানে কলা হৈ যায় কলখিনি সেইকাৰণে সোণাৰ পাত আৰু খেৰ দিয়া হ'ব গাঁত খান্দি থকা হৈছে এইপিনে মাটি নি আছে এইফালে অঁ এইফালে ৰঙামাটি খুব ওলাইছে যে ৰঙামাটি নিবলৈ মানে ঘৰ মুচিবলৈ মানুহবোৰে লৈ গৈছে গৈ এইফালে কল ভৰাই দিয়া হ'ল প্ৰথমত দিয়া হ'ল খেৰ তাৰপিছত বিলঙনি তাৰপিছত কল দিয়া হ'ল তাৰপিছত ওপৰত সোণাৰ পাত তাৰপিছত খেৰ দিয়া হ'ল এতিয়া ইয়াত বাঁহ কাটি মাটিত জাপি দিয়া হ'ব ভৰোৱা হৈ গ'ল ইয়াত আৰু কল সোমালেহেঁতেন আমি মানে কল ইয়াত ইমান নভৰালোঁ ইয়াৰ ওপৰত বাঁহ দি দিয়া হ'ল বাঁহ দিয়াৰ পিছত ইয়াত কিবা এনেকুৱা বেৰ দি পিনে বাঁহৰ মাটি দি দিয়া হ'ব তাৰপৰা ধুনীয়াকৈ ঢাকি দিয়া হ'ল এতিয়া মাটি দি দিয়া হ'ল ত্ৰিপাল কিবা কিবি ত্ৰিপাল দিয়া হ'ল তলত বাঁহৰ চালি দিয়া হ'ল তাৰপৰা ওপৰত টিং তাৰপৰা মাটি দি দিলোঁ মাটি দি পিনে এতিয়া এইফালৰ পৰা জুই জ্বলাই যেতিয়া দিয়া হ'ব যে এইফালৰ পৰা ধোঁৱা সোমাব তেতিয়া মানে গৰমত কলবোৰ সোনকালে সোনকালে পকিব হয় নাই হয় কওক অঁ তোৰ নামটো কৈ দে অঁ হিমাংশু এইফালে ধুনীয়াকৈ এইফালে দিলোঁ অসম ঢোলবাদ্য প্ৰশিক্ষণ কেন্দ্ৰ ভালুকমৰা গাঁও ধোঁৱা দিব লাগিব এতিয়া তেতিয়া সোনকালে পকিব কল